নমস্কাৰ টাইমিৰ দৰ্শকসকলক মই অংকিতাই এই মুহূৰ্তত স্বাগতম জনাইছোঁ। আমি কোভিড-19 সন্দৰ্ভত শেহতীয়া যিসমূহ আপডেট আছে সেই সকলোবোৰ আপোনালোকক জনাই আছোঁ। মৰিগাঁও লাহোৰ ৰেখাতৰ কেইবাগৰাকীও সাংবাদিকক কোৱাৰেণ্টাইনত যাবলৈ কোৱা হৈছিল, কাৰণ এগৰাকী কৰোনা ভাইৰাছ ধৰা পৰা এগৰাকী ব্যক্তিৰ সাক্ষাৎকাৰ লৈছিল সেই কেইগৰাকী সাংবাদিকে। কিন্তু এটা ভাল খবৰ আছে, এই মুহূৰ্তত তেওঁলোকৰ শৰীৰত কৰোনা পজিটিভ পোৱা নাই, নিগেটিভ পোৱা গৈছে। আমি জনাই আছোঁ আপোনালোকক সেইটো ভাল খবৰ। মৰিগাঁও লাহৰি ঘাটৰ সাংবাদিক আছিল তেওঁলোক, আৰু তেওঁলোকৰ দেহত কৰোনাৰ অৱস্থিতি নাই বুলি ইতিমধ্যে স্পষ্ট হৈ পৰিছে। কৰোনা আক্ৰান্ত ব্যক্তিৰ সাক্ষাৎকাৰ লৈছিল সেই সাংবাদিক কেইগৰাকীয়ে, আৰু সাংবাদিক কেইগৰাকীও কৰোনাত সংক্ৰমিত হোৱাৰ আশংকা কৰা হৈছিল। তাৰ পাছত তেওঁলোকৰ নমুনা পৰীক্ষা কৰা হৈছিল। নমুনা পৰীক্ষাৰ ফলাফলত সাংবাদিক কেইগৰাকীৰ কোভিড-19 নিগেটিভ ওলাইছে। আৰক্ষী দুগৰাকী চিকিৎসক চক্ৰ বিষয়াৰ দেহতো নাই কৰোনাৰ অৱস্থিতি, আৰু আটাইকেইগৰাকীৰ নমুনা পৰীক্ষা কৰাৰ অন্তত তেওঁলোকৰ ফলাফল নিগেটিভ ওলোৱা পৰিলক্ষিত হৈছে। আমি জনাই আছোঁ আপোনালোকক সেই খবৰ। মৰিগাঁও লাহৰি ঘাটৰ কৰোনাৰ আক্ৰান্ত ব্যক্তিৰ সাক্ষাৎকাৰ গ্ৰহণ কৰিছিল লাহৰিঘাটৰ সাংবাদিকে, আৰু তাৰ পাছত তেওঁলোকক কোৱাৰেণ্টাইনত যাবলৈ কোৱা হৈছিল। আৰু এখন আমি পত্ৰ দেখুৱাইছোঁ, তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰা হ'ল। স্বাস্থ্য পৰীক্ষা কৰাৰ অন্তত তেওঁলোকৰ শৰীৰত কৰোনা নিগেটিভ পোৱা গৈছে। আটাইকেইগৰাকীকে কোৱাৰেণ্টাইনত থাকিবলৈ কোৱা হৈছিল। আৰক্ষী আছিল, দুগৰাকীকৈ চিকিৎসক আছিল, চক্ৰ বিষয়া আছিল, তেওঁলোককো কোৱাৰেণ্টাইনত থাকিবলৈ কোৱা হৈছিল। কিন্তু এটা ভাল খবৰ আছে এই মুহূৰ্তত, যে আটাইকেইগৰাকীৰে নমুনা পৰীক্ষা কৰাৰ অন্তত ফলাফল নিগেটিভ ওলাইছে, অৰ্থাৎ তেওঁলোকৰ শৰীৰত কৰোনা ভাইৰাছৰ অৱস্থিতি নাই।